নমস্কাৰ বন্ধুসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল হেল্পৰ আসামলৈ। বন্ধুসকল, আপোনাৰ সকলোৱে গম পাই যায় অসমত অৰ্থাৎ গুৱাহাটীত ফিল্মফেয়াৰ অনুষ্ঠান অনুষ্ঠিত হৈ গ'ল। চ' এইটো যোৱাকালি হৈ গৈছে। ঠিক তেনে সময়তে কণ্ঠশিল্পী মানস ৰবীণাক আটক কৰিছে। তেওঁৰ কাৰণ আছিল তেওঁ যে বিমানবন্দৰত অৰ্থাৎ মৌন প্ৰতিবাদ কৰিছিল আৰু চেলিব্ৰিটিসকলক বিতৰ্কিত বিধেয়ক আইন কাৰ বিৰুদ্ধে মাত মাতিবলৈ আহ্বান জনাইছিল। ঠিক তেনে সময়তে কণ্ঠশিল্পী মানস ৰবীণাক আটক কৰে, নিশা বিমানবন্দৰৰ পৰা আটক কৰে শিল্পীজনৰ লগতে কেইবাজনো সহযোগীক। ফিল্মফেয়াৰ এৱাৰ্ড অনুষ্ঠান সামৰি নিশা বলিউড তাৰকা তথা কলা কুশলীসকল মুম্বাইলৈ ৰাওনা হোৱাৰ আগমুহূৰ্তত বৰ্জাৰ বিমানবন্দৰত নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে মৌন প্ৰতিবাদত বহিছিল মানস ৰবীণৰ লগতে বহুকেইজন। বলিউডৰ তাৰকা বিতৰ্কিত আইনখনৰ বিৰুদ্ধে মাত মাতিবলৈ আহ্বান জনাইছিল, এই প্ৰতিবাদ সাব্যস্ত কৰিছিল মানস ৰবীণে। এ চি পি প্ৰাঞ্জল বৰাৰ নেতৃত্বত আজাৰা আৰক্ষীয়ে আটক কৰে আটাইকেইজনকে। তেওঁৰ ভুল এইখিনি আছিল, তেওঁ মৌন প্ৰতিবাদ কৰি আছিল আৰু বলিউডৰ চেলিব্ৰিটিসকলক ইয়াৰ বিৰুদ্ধে মাত মাতিবলৈ সকলোকে আহ্বান জনাইছিল, সেইকাৰণে তেওঁক আটক কৰা হ'ল। বন্ধুসকল, ভিডিঅ'টো এইখিনি আছিল। ভাল লাগিলে লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু তাৰ কাষতে থকা ঘণ্টিডালত টিপি দিব।